আছে এজনী আৰু আমাৰ এ ক্লাছৰ ছোৱালী এ ভাতে নাই দেখোন মাছ আছে মাছ ন বৰিয়া একদম হেভি এ ভালে ভালে খাব দে পেট ভৰাকে এ ইয়াৰ ভাত নাই দেখোন ইয়াত কিছুমান খালী হৈ গ'ল গাইছ ইয়াৰ দুজন আৰু ইয়াৰ মাজত খালী আৰু এয়া মানে টোপনি লাগিছে হ'লে আৰু উপায় নাই দেই নেকি আজি বিহু মাৰা শেষ দিন আৰু এবাৰ দেওবাৰে খামগে আৰু নেকি ভাতটো অলপ কম যেন লাগিছে কিজানি ৰেডি কৰিছে অ আছে ন সেইফালে বনাই আছে আৰু ভাগৰ লাগি মানে চকীতে কিছুমানে লাং খাই পৰি আছে আৰু কিছুমানৰ ইছান নিকা ইমানে নহয় গাইছ এই ভিতৰতো কিছুমান খাই আছে ইয়াতে মেইনবিলাক খাই আছে যে মেইন নাচনীসকলে ইয়াতে খাই আছে কি হ'ল সেয়া এক ক্লাছৰ ছোৱালীসকলে অলপ বেলেগে খাইছে আৰু বিছ পঁচিছজনী নাচনীৰ ভিতৰত সেইজনীয়ে আৰু আমাৰ ধুনীয়া দেই চাওক এটা পঠোৱাত দুজনীকৈ খাইছে মানে অলপ ৰাতিৰ কথাটো মানে সেইকাৰণে অলপ কম হৈছে আৰু কিছুমান লাজুকী দেই আৰু এইটো চা মুখখন ঢাকি লৈছে কিয় ডাকিছে নাজানো এইজনী আৰু আমাৰ এক ক্লাছৰ ছোৱালী সকলো নাচনীবিলাকক মানে লগত লৈ অতি আদৰেৰে অতি মৰমেৰে মানে লগত লৈ নাচাৰ কাৰণে আমি খুবেই আনন্দিত আৰু এই কিয় লগাইছে বাৰু চেহেৰাটো এইটো এই খাই শেষ হ'ল নেকি এই অলপ লাগিব নেকি নালাগে এই ইয়াত কি কি পানী নেকি নেকি ইমান পানী খাওঁ এয়া লাজুকী ছোৱালী আমাৰ নাচনীবিলাকৰ কিছুমান ফটো ল'লোঁ চ' মানে ভিডিঅ' আপোনালোকৰ কাৰণে মই বেছিকৈ দীঘলীয়া কৰিব পৰা নাই যিহেতু মই নিজে বিহু মাৰিলে ভিডিঅ' বনাব কোনে নহয় জানো চ' আমি ৰাতি খালোঁ বিহু শেষ কৰি খানা খালোঁ আৰু এয়া কিছুমান স্মৃতি হয় ৰ'ব বুলি ফটো কেইটামান ছোৱালীবিলাকে সিঁচিব ক'লে চ' সিঁচিলোঁ এয়া বি গ্ৰুপ আৰু এনেকৈ স্মৃতিৰ কাৰণে সঁচাকৈ লাগে আৰু মোৰ ছোৱালীজনীৰ লগত আছে এই চব আৰু কি কিনো ক'ম ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকন দবাই দিব দেই লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব